কিনাম তোমার কি নাম তোমার তোমার অনুষ্কা তামুলি অলপ মাজত গেবেনা দিব লাগে তোমার তোমাৰ বৰ ধুনীয়াকৈ কৈছা তুমি অলপ ডাঙৰকৈ ক'বলৈ মই শুনা নাই ৰাজখোৱা আমেৰিকান এজনে কেনেকৈ বুজি পাব ৰাজখোৱা দেই ৰাজখোৱা তোমাৰ ঋষিকা কৃষ্ণিকা ইমান ধুনীয়া নামটো আৰু ধুনীয়াকৈ কৰা না তোমাৰ সোনাক্ষী শৰ্মা তোমাৰ নিষ্ঠা হাজৰিকা নমস্কাৰ দেই বাইদেউ ক'ত আছে আপোনাৰ মেইন বাইদেউ আপুনি আপোনাৰ হয় নমস্কাৰ দেই আপোনাৰ হয় হয় আপোনালোক আপোনালোকৰ খুব ভাল লাগিছে খুব ভাল লাগিছে মই এইকাৰণে দেখি পেলাই যেতিয়া দেখিলোঁ নাচ এটা চাম আপোনালোক দেই লাইট যদি আছে অলপ জ্বলাই দিলে পোহৰ হ'লনে তোমালোকৰ নামবিলাক কোৱা তোমাৰ নাম কোৱা মাজনী তোমাৰ নাম মাজনী হয় তোমাৰ নাম হয় তোমাৰ নাম তোমাৰ নাম হয় এতিয়া তোমালোকৰ ইয়াত কিমান গৰাকী ল'ৰা ছোৱালী আছে হয় হয় ল'ৰা এজন নাই অঁ এজন ল'ৰা বেছি খুব ভাল খুব ভাল আপোনালোকে কি শিকাই আছে ইয়াত সত্ৰীয়া নৃত্য হয় হয় আৰু বেলেগ বেলেগ জনাৰ শিকাই নেকি অসমীয়া ফ'ক ক্ৰিয়েটিভ ডেন্স নাই হয় খুব ভাল হয় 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 আপোনালোকৰ স্কুলৰ কিমান দিন হ'ল ইয়াত হয় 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 খুব ডাঙৰ কাম কৰিছে আচলতে এইবিলাক কাম কৰা মানুহ সমাজত কম আছে মই সেইকাৰণে আহিছোঁ মই মুম্বাইৰ পৰা আহি সেইকাৰণে আপোনাক কৈছোঁ এইবিলাক কাম কৰা মানুহ আমাৰ অসমত খুব কম আছে বাকী বিহু সন্মিলন খুব ধুনীয়াকৈ পতা হয় অসমত কিন্তু ইয়াত শিল্পী জন্ম হ'লেহে বিহু তলিত গৈ পেলাই পাৰফৰ্ম কৰিব নহয় জানো এইবিলাক কৰা মানুহ খুব দৰকাৰ আৰু আপোনাক অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকৰ প্ৰয়াসৰ কাৰণে আপোনাৰ যি ইচ্ছা এটা ধুনীয়া পাৰফৰ্মেঞ্চ কৰক মই ৰাইজৰ আগত সকলোৱে চাব গোটেই পৃথিৱীৰ মানুহে দেই হয়